প্রথমবারৰ বাবে অসমত নিযুক্তিৰ নামত এতকাৰো কিনা বেচা নকৰাকৈ স্বচ্ছতাৰে মেধাবী যুৱক যুৱতীসকলক আজি আমি চৰকাৰী নিযুক্তি দিব পাৰিছো। অহা মাহত আৰু 30,000 চাকৰিৰ ফলাফল ঘোষণা কৰা হ'ব আৰু 30 জানুৱাৰীৰ আগতে আৰু 30,000 চৰকাৰী চাকৰিৰ বিজ্ঞাপনেৰে আমি 1,00,000 নিবনুৱা যুৱক যুৱতীক দিয়া সংকল্প আমি বাস্তৱত ৰূপায়িত কৰিব খুজিছো। প্ৰত্যেকখন হাই স্কুলৰ বিপৰীতে আমি 7-8 কোটি টকা অনুমোদন কৰি অসমৰ শিক্ষা জগতখনক এক নতুন ৰূপত আমি সজাই পৰাই তুলিব খুজিছো। প্ৰায় 4,000 হাই স্কুলৰ বিপৰীতে 7-8 কোটি টকাকৈ খৰচ কৰি আমি 5,000 কোটি টকা পৰ্যন্ত ব্যয় কৰি অসমৰ শিক্ষা ব্যৱস্থাক এক নতুন দিগন্তলৈ লৈ যাব খুজিছো।